সংখ্যক গণৰাজ্য দিৱস ৰাজ্যৰ প্ৰতিটো প্ৰান্তত গণৰাজ্য দিৱস পালন কৰা হৈছে বখিষ্ট ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত গণৰাজ্য দিৱস উদযাপন কৰা হৈছে পতাকা উত্তোলন কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আমি পুনপটীয় সম্প্ৰচাৰলৈ লৈ গৈছো আগে পৰিচালিত হৈছিল এই দিনৰ দিনা 1950 চনৰ আদি দিনটোৰ পৰাই আমাৰ দেশে গণৰাজ্য দিৱস পালন কৰি আহিছে মই এই পবিত্ৰ খনত আমাৰ সভাপতি শ্ৰদ্ধাৰ ভৱেশ কলিতা মহোদয় বক্তব্য ৰাখিবলৈ অনুৰোধ জনাইছোঁ নমস্কাৰ দেশৰ গণৰাজ্য দিৱসৰ সকলোত্তম এই দিৱস উপলক্ষে তিৰংগা পতাকাৰ তলত সমবেত হোৱা পৰম শ্ৰদ্ধাৰ প্ৰতিবিম্ব সকলোকে চকুৰোত্তম গণৰাজ্য দিৱসৰ আন্তৰিক শুভেচ্ছা অভিনন্দন জনাইছোঁ মহামানৱ মহাত্মা গান্ধীৰ নেতৃত্বত অহিংসা আন্দোলনেৰে 1947 চনৰ 15 আগষ্ট আমাৰ এই দেশ এখন সাৰ্বভৌম ৰাষ্ট্ৰ হিচাপে পৰিণত হৈছিলে ব্ৰিটিছৰ পৰাধীনতাৰ শিকলি ছিঙি মহান যোদ্ধাসকলে যিসকলে বীৰ শ্বহীদে এই দেশখনক ব্ৰিটিছৰ শাসনৰ পৰা ঘূৰাই এখন সাৰ্বভৌম ৰাষ্ট্ৰ হিচাপে পৰিণত কৰিছিলে মহামানৱ মহাত্মা গান্ধীৰ জাতিৰ পিতাৰ আহ্বান মৰ্মে অহিংসা পৰম নীতিৰে পৰৱৰ্তী সময়ত 1950 চনৰ আজিৰ এই পবিত্ৰ তিথিত সংবিধান প্ৰণেতা ভীমৰাও আম্বেদকাৰৰ বলিষ্ঠ নেতৃত্বত আমাৰ এখন নিজা সংবিধান যি বিধি বুলি কওঁ এই বিধি এখন ৰূপায়ণ কৰা হৈছিলে আৰু আজি আমি সকলো এই পবিত্ৰ গণৰাজ্য দিৱসৰ তিৰংগা পতাকাৰ তলত সমবেত হৈ এখন স্বাভিমানী ভাৰতবৰ্ষৰ কাৰণে সেই মহান সেনানীসকলক স্মৰণ কৰিছোঁ যিসকলৰ দেশ কষ্ট স্বাধীনতাৰ ফলত আজি আহি আহি এখন আমি শক্তিশালী ভাৰতবৰ্ষ পাবলৈ সক্ষম হৈছোঁ আজি দেশ প্ৰগতিৰ পথত আজি ৰাষ্ট্ৰ প্ৰগতিৰ পথত আজি ভাৰতবৰ্ষ বিশ্বগুৰু আসন পিনে ধাবিত হৈছে ভাৰতবৰ্ষ আজি সকলো দিশতে আগবাঢ়ি গৈছে ভাৰতবৰ্ষৰ যাতায়াত যোগাযোগ আন্তঃগাঁথনি ইণ্টাৰনেশ্যনেল ৰিলেশ্যন ইণ্টাৰনেশ্যনেল কমিউনিটিৰ মাজত ভাৰতবৰ্ষৰ যিটো পৰিচয় আৰু লগতে দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষক অধিক শক্তিশালীৰ ওপৰত আগবঢ়াই লৈ গৈছে বিশ্বৰ দৰবাৰত ভাৰতবৰ্ষক পৰিচয় কৰি দিবলৈ সক্ষম হৈছে তেনে এক মুহূৰ্তত ভাৰতবৰ্ষই যোৱাবেলি স্বাধীনতাৰ অমৃতকাল পালন কৰিছে ঠিক তেনেদৰে আহি আহি এই গণৰাজ্য দিৱসৰ আমি 74 সংখ্যক ভৰি দিছোঁ এক শক্তিশালী গণৰাজ্য আমাৰ এই দেশ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে এই দেশ পৰিচালিত হয় আজি এই দেশ G20ৰ অধ্যক্ষতা পাবলৈ সক্ষম হৈছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া বলিষ্ঠ নেতৃত্বৰ বাবে কিছু সময়ৰ পিছতে ৰাষ্ট্ৰপ্ৰধানে দেশবাসীক সম্বোধন কৰিব আজি ৰাষ্ট্ৰ সৰ্বব্যাপী হৈছে আজি এই ৰাষ্ট্ৰ পৰম্পৰাবৈকীন ৰাষ্ট্ৰ হিচাপে পৰিণত হৈছে ঠিক তেনে আজি অসমো সকলো দিশতে আগবাঢ়ি গৈছে আজি অসমৰ আন্তঃগাঁথনি যোগাযোগ যাতায়াত স্বাস্থ্য শিক্ষা কৃষি সকলো ক্ষেত্ৰতে নিয়োগ সকলো ক্ষেত্ৰতে আমি ৰাজ্যখন আগবাঢ়ি গৈছোঁ এই পৰম পবিত্ৰ মুহূৰ্তত আমি এই তিৰংগ পতাকাৰ তলত আমি সংকল্প ল'ম এখন সৰ্বাংগ সুন্দৰ অসম এখন স্বনিৰ্ভৰশীল ভাৰতবৰ্ষৰ কাৰণে আগন্তুক দিনত বিশ্বৰ এক শক্তিধৰ হিচাপে ভাৰতবৰ্ষ পৰিণত হ'ব তাত কোনো দ্বিমত নাই আজি সঁচাকৈ আমি সকলো গৌৰৱান্বিত ভীমৰাওজীক আমি স্মৰণ কৰিছোঁ তেখেতৰ দেশ কষ্ট বাদানুতা তেখেতে যিদৰে এই সংবিধান প্ৰণয়ন কৰি আমি একৰ দিনটো ল বা একৰ দিনটো কনষ্টিটিউশ্যন বুলি কওঁ এই বিধিখনক আমি ফ'ল' কৰি এই দেশৰ মহান গণতন্ত্ৰ আমি প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছোঁ এই মুহূৰ্তত পুনৰ মই সকলোকে এই তিৰংগ পতাকাৰ তলত সেৱা জনাইছোঁ দেশ মাতৃৰ প্ৰতি আমি উদ্বুদ্ধ হৈ এই দেশখনক সৰ্বাধিকত আগবঢ়াই লৈ যাব এই ৰাজ্যখনক আমি সৰ্বাধিকত আগবঢ়াই লৈ যাব তাকে কামনা কৰি মই আজি 74তম গণৰাজ্য দিৱসৰ ভাষণ ইমানতে সামৰিছোঁ বন্দে মাতৰম বন্দে মাতৰম জয় হিন্দ মাননীয় সভাপতি ভৱেশ কলিতাদেৱক ধন্যবাদ জনাইছোঁ পুনৰ এবাৰ 74 সংখ্যক গণৰাজ্য দিৱসৰ অভিনন্দন আৰু শুভেচ্ছা জনাই আজিৰ অনুষ্ঠান ইমানতে সামৰিছোঁ আৰু এতিয়া জল যোগৰ ব্যৱস্থা আছে সকলোকে আমাৰ আপোনাক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ